নমস্কাৰ সাউন্ড চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি আজি ঠিক একেদৰে আজি আপোনালোকলৈ আগবঢ়াব খুজিছো এগৰাকী আপ্ৰত্যিকাৰ দুলিয়াজানৰ পাঞ্চালী ডেকা। তেখেতে আমাৰ ভিডিঅ' চাই মোবাইলেৰে এটি কবিতা আবৃত্তি কৰি আমালৈ পঠিয়াইছে। আহকচোন আমি পাঞ্চালী ডেকাৰ এই আবৃত্তিটো শুনো। শুনিলে নহয়, আমাৰ এই চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আহক আমি পাঞ্চালী ডেকাৰ এই কবিতা আবৃত্তিৰ মাজলৈ যাওঁ। নমস্কাৰ, আজি মই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছো। কবিতাটিৰ নাম ক্ৰমশ এটা সাধু কথা। কবি নবকান্ত বৰুৱা। এইখন দেশ অশিল্প, ইয়াৰি ৰজাৰি বাৰী কোঁৱৰৰ সাধু কথা। আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছো তেজী মৰামৰি ভোগ চৰাহৰ ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতাল পুৰীৰ ৰাজকোঁৱৰী টোপনি ভাগে ওপৰত কাৰ পাখিৰ শব্দ কলৰ ড্ৰেগন তাঁতৰ হাৰত চিলনীৰ যি সখাইতে মাথো সখা জানিছিলো জানো এইখন মৰালি ইয়া নো পা হাউদৰ ডিঙা বেহাল অবুধ কেতেকি হয় এলাকি ৰাণী চৌপাই হৰে দাঁতি গৈ হাল কিমান ৰজাৰ পুতি মৰে এই নৈ পা হামকৰ খোলা ৰদত জিলিকি চকুত পিয়াহ লগৰ পানী কত পানী কত সেউজীয়া পাৰৰ ফালনি কাগজৰ পোকে খাই গল নেকি কবিতাৰ সেই ৰং লুই তত পানী নাই পাত কোৱাবোৰ পাতালৰ পৰা বিহ অহাবা পানী বীৰৰ খোকা বোকা মাজত খোকা মাছক কাটক লাগে উলম আমাৰ লৰিয়া তেজ পানী কত পানী পাতালৰ পানী আকাশৰ পানী নগা পাহাৰৰ দীঘৰ সিপাৰে মেহ চন্দিয়া চিয়াহীৰে কলা প্ৰতিম কাগজ পানী কত পানী চাকি তোমাৰ জীৱন ৰখেৰে কিমান জীয়াই ৰাখিবা ইতিহাস যোৰা কাৰোবাৰ মোৰ প্ৰান্ত তেজ ঘড়ীটো ৰঙা তেজবোৰ পৰি পৰি শেষ হল লীলাৰ ডিঙিৰ মন হৰি পৰি বীজ কলিতাৰ সৃষ্টি হল কিন্তু সময় নাৰ কমলা কুঁৱৰী কমলা কুঁৱৰী জল কৰৰ সময় মিছালি পানী কত পানী কিমান হল শৰ্গদেৱ নাম সময়ো যে নাম আমাক কোৱা পানী বা কিমান হল কমলা কুঁৱৰী বুঢ়ী কু কমলা কুঁৱৰী বুঢ়ী কু আৰু ইতিহাস জুৰি পৰি ৰল মাত শুকান হাৰৰ সিজুকাই তৰ দে মৰা পৃথিৱীৰ দে হাউদৰ নাম তথাপি চলিছে হাউদৰ নাম খৰাং মাটিত চলে পানীৰ পিয়া হাউদৰ নাম মাথো ফুলৰ পিয়া পানী দিম বুলি আমাৰ চাৰেতে গাত খান্দি খান্দি সোণ বিচাৰোতে হাউদে কেৱল পালে হে জাৰ ফুল কোঁৱৰৰ মণি কোঁৱৰৰ লাও খোলা আৰু জগা আমিনা এটা পুৰণি হাউদে শুনি শুকান বোকা সিহঁতে উচুপি কাণে আছিলো ৰজাৰ পোতা তপত পালি পৰি কান্দো আজি আৰু বা কি বিলৈ আৰু কি বিলৈ কিহৰ বিলৈ আমি জানো কি বেদনা অসংখ্যৰ মৃত্যুৰ হেতু তাৰ ওপৰে জীৱনৰ সৰীসৃপ আহিছে বগা আৰু কি বিলৈ আছে কোনে কব এই এটা সাধু আজিও দুখী কোৱা নাম ধন্যবাদ।